38টা বসন্ত পাৰ কৰা ভাস্বতীয়ে জানে বসন্তৰ বয়স নাই, যিদৰে নাই সোৱৰণীৰ বয়স। শ হাজাৰ শিক্ষাৰ্থীৰ তেজাল যৌৱনৰ জীৱন্ত সাক্ষী হৈ থিয় হৈ আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়। পুৰুষৰ অনুশাসনক লৈ প্ৰশ্ন কৰা ৰশ্মি, খিলখিলীয়া হাঁহি আৰু মনত দুখৰ পাহাৰলৈ কান্দি থকা নন্দিনী, উদীপ্তৰ প্ৰেম অপ্ৰেমৰ বুজা নুবুজা অনুভৱ, হাজাৰ হাজাৰ নাহৰ গছেৰে আবৃত আশ্ৰম সদৃশ ডিব্ৰুগড় বিশ্ববিদ্যালয়। নমস্কাৰ সকলোকে, মই ঋষিয়ে পুনৰবাৰ মোৰ অন্যতা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আমি ভিডিঅ'টোত আলোচনা কৰিম অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ গ্ৰন্থ নাহৰৰ নিৰিবিলিচা। এই গ্ৰন্থখনৰ মই চমু আভাস দিব চেষ্টা কৰিম মূল কাহিনীটোৰ। গতিকে অল্প পলমকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ একতা সভাৰ চিঠিখন পাই উপন্যাসৰ কেন্দ্ৰীয় চৰিত্ৰ আৰু প্ৰাক্তন ছাত্ৰী ভাস্বতী চলিহাৰ মন পঢ়ি অহা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বহল বুকুলৈ স্মৃতিৰ ডেউকা মেলি উৰি গৈছে, দোলা দি গৈছে। অলেখ মুখে, অলেখ স্মৃতিয়ে, প্ৰকাণ্ড দেৱাল আৰু গেইটৰ সিপাৰে থকা গাৰ্ল হোষ্টেলৰ উচ্চল সময়, ৰেগিঙৰ ভয়, লাইব্ৰেৰীৰ নাট্টা, সমাজশাস্ত্ৰৰ থিয়ৰী, মৰমীয়াল আহমেদ ছাৰ। পুৰুষৰ অনুশাসনক লৈ প্ৰশ্ন কৰা ৰশ্মি, খিলখিলীয়া হাঁহি আৰু মনত দুখৰ পাহাৰলৈ কান্দি থকা নন্দিনী, উদীপ্তৰ প্ৰেম অপ্ৰেমৰ বুজা নুবুজা অনুভৱ, ফূৰ্তিবাজ অভিৰঞ্জন, যুক্তিবাদী সমীৰ, ৰূপৰ সৌন্দৰ্যই কোঙা কৰি যোৱা অঞ্জনা, অসম আন্দোলনৰ প্ৰতি বিচ্ছদ্ধ শান্তনু, আৰু বহুতো কেইবাটাও চৰিত্ৰৰ মুখেৰে লেখিকাই মনত সাঁচ পৰি যোৱাকৈ বিভিন্ন বিষয়ৰ অৱতাৰণা কৰিছে। কথাৰ মাজত ৰশ্মিয়ে কৈ উঠা, আকাশত উৰি থকা চিলাখন দেখাত কিমান মুক্ত, কিন্তু তাক নিয়ন্ত্ৰণ কৰি থকা সূতাডাল অদৃশ্য। তোমালোকৰ অভাৱৰ আনন্দৰ তুলনাত মই কিমান দুখীয়া, তোমালোকৰ স্বাধীন বন্দীশালৰ তুলনাত মোৰ মুক্ত ঘৰটোত ইমান বন্দিত্ব। শান্তনুৱে লিখি যোৱা ৰঙচুৱা বাটেৰে ধূলিত পোত যোৱা পথিক নাহৰৰ দেশৰ স্মৃতিৰ পাত লুটিয়াই লেখিকাৰ দৰেই পাঠকেও হৃদয়ংগম কৰিব পাৰে সেই আমোক সত্যৰ। স্মৃতি এনে প্ৰেম যি বিচ্ছেদৰ পাছতো লগ এৰা নিদিয়ে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। গতিকে আগলৈ এনেকুৱা ভিডিঅ' লৈ আহিম, গতিকে চাই থাকিব ফুৰ্তি মেইন ইউটিউব চেনেল।